क्रमात बंध हार दिशे रिजर्टसमूह प्रथमे का विरोधी आंदोलन तार पिছত कोरोना महामारीर प्रकोप विगत 6 माहत माधमार परिছে राज्यर पर्यटन उद्योगत विश्व ऐतिह्य क्षेत्र मानस राष्ट्रीय उद्यान प्रकृतिर रम्यभूमि এই উদ্যানত प्रति बसरे देशी विदेशी पर्यटके आহি ভিড় কৰা পৰিলক্ষিত হৈছিল। मानस राष्ट्रीय उद्यानर আপুৰুকীয়া জীৱ জন্তু সচক্ষে প্ৰত্যক্ষ কৰা হাতী সাফাৰী, জীপ সাফাৰী, ৰিভাৰ ৰাফটিঙৰ আনন্দ লোৱা তথা উদ্যানখনৰ অপৰূপ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিবলৈ সমগ্ৰ ভাৰতৰ বিভিন্ন প্ৰান্তৰ লগতে আমেৰিকা, কানাডা, ইংলেণ্ড, জাৰ্মানী, ছুইডেন, জাপান, অষ্ট্ৰেলিয়া, নিউজিলেণ্ড আদি প্ৰায়বোৰ দেশৰে পৰ্যটক আহিছিল। लाहे लाहे उद्यानर आशे पाशे गढ़ लै उठिছিল কেইবাখনো উন্নতমানৰ থকা খোৱাৰ সুবিধাযুক্ত ৰিজৰ্ট। এই ৰিজৰ্টসমূহতে বহুতো নিবনুৱাই লাভ কৰিছিল কৰ্ম সংস্থাপন। কিন্তু বিগত বৰ্ষৰ নৱেম্বৰ মাহত অসমত আৰম্ভ হোৱা তীব্ৰ কা বিৰোধী আন্দোলন আৰু তাৰ ঠিক পিছতেই মহামাৰী কৰোনাৰ বাবে চলি থকা লকডাউনৰ পৰিস্থিতিত সম্প্ৰতি পৰ্যটকৰ অভাৱত বন্ধ হৈ যোৱাৰ উপক্ৰম হৈছে মানস ৰাষ্ট্ৰীয় উদ্যানৰ সকলোবোৰ ৰিজৰ্ট। जार फलत रिजर्टसमूहर मालिक कर्मचारी सकलोरे परियालলৈ पेटर भात मुठिर बाबेई नामी आहिसे अनिश्चयता। मैं प्रकृति जंगल रिसर्टर कर्मकर्ता बर्तमान लकडाउनर कारणे आमार रिसर्टत बहुत असुविधा होइ आछे। जीतु आमार दरमाहा आछे बा खा खरच लाइटर बिल हेतु आमी एतियालके ता माने दियात असुविधा হৈছে। আমাৰ সাৰে আহি দিব লগা হৈছে ঘৰৰ পৰা। আজি কিমান দিন ধৰি পৰ্যটক নাই? মোটামুটি 3 মাহ হ'ল। 3 মাহ মাৰ্চৰ 18 20 ৰ পৰাই নাই। কৰোনা যেতিয়া কৰোনা পৰা লকডাউন দিলে তাৰ পৰা আৰু কৰোনাৰ আগত আছিল কে আন্দোলন কে বৰ পিছত খাও এতিয়াওটো একেবাৰে নাই বন্ধ। এটা টোটালি শূন্য একদম পৰ্যটকৰ সংখ্যা একদম শূন্য 3 মাহ ধৰি। আৰু এই মানাছত কিমানখন মান ৰিজৰ্ট আছে এনেকুৱা? 12খন আছে টোটেল 12খন। কতে 12খনৰে অৱস্থা একেই গতি। सम्प्रति रिजर्टसमूहर मालिक कर्मचारी सकल आशावादी एदिन पुनर आगर दरे ठाह खाइ परिब देशी विदेशी पर्यटक। उज्जीवित हब मानस राष्ट्रीय उद्यान। केतिया नियन्त्रण हब महामारी कोरोना, केतिया शिथिल हब सकलो धৰণৰ लकडाउन, हेया হয়তো সময়হে কব। কিন্তু এতিয়া প্ৰশ্ন হয় চৰকাৰৰ পৰ্যটন বিভাগে এনে ধৰণৰ ক্ষুদ্ৰ উদ্যোগসমূহৰ মালিক কৰ্মচাৰীৰ দুখৰ সময়ত কিবা ইতিবাচক পদক্ষেপ লবনে? বজালিৰ পৰা শশাংক তালুকদাৰৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।